Rajar putek. Jitu blue blood. Blue blood. Mane Raja Maharajar proti jitu akorkhon. He akorkhonor kendrobindu karone Joratu kendrobindu. To Ahomor Sangbad Madhyamor aru Ahomor Assam mane manuhor jitu mane Raja Maharajar proti jitu akorkhon. He akorkhonor kendrobindu karone Joratu kendrobindu. Ami বিরোধী পক্ষ এজনক রহা রজা মহারাজা কম না আপনালোক মন্ত্রী আপনালোক গুরুত্বপূর্ণ দায়িত্ব সরকার আছে আপনালোক কম নয় নয় রজা মহারাজা মিস মানে রজার পুটেক রজার পুটেক রজার পুটেক যেটু ব্লু ব্লাড ব্লু ব্লাড রজার পুটেক রজা মহারাজার প্রতি যেটু মানুহৰ আকর্ষণ থাকে হে আকর্ষণটো তাত দেখা গৈছে বেলে একো নাই একে কথা আজি আজি মুখ্যমন্ত্রী ডাঙৰিয়ে কৈছে যে কামাখ্যাত আছে একে হাংখ দিছে তেওঁক লৈ তো কোনো আলোচনা কৰা নাই কাৰণ তেওঁ সাবাগানৰ মানুহ আজি জয়ন্ত বসুমতাৰী হাংখ দিছে একে হাংখত কোকৰাজৰ তেও বড় জনগোষ্ঠী তেওঁলোক জিকিব বুলি ধৰিয়ে লৈছিল কিন্তু গৌৰৱ গগৈ জিকিব বুলি ধৰি লোৱা নাছিল মানুহে এটা কাৰণে যে আপোনালোকে জান প্ৰাণ দি লাগিছে কোনো জান প্ৰাণ আমি কোকৰাজাৰতো জান প্ৰাণ দি লাগিছো দৰং উদালগুৰিতো জান প্ৰাণ দি লাগিছো মই বৰপেটাতো জান প্ৰাণ দি লাগিছো এতিয়া অসমৰতো 14খন আখনৰ 14খনটো আমি জিকিব নোৱাৰো পাৰিম জানো হেতুতো আৰু এটা মানে অদ্ভুত সম্ভৱ নহয় ভালপা মানুহ জেনেকে থাকিব বেয়া মানুহ থাকিব অসমত অসমত আটাইতকৈ ডাঙৰ কথা হ'ল যে আজি তাৰিখত যেটো আমি মাইনরিটি বুলি কওঁ 40% মাইনরিটি আর এই মাইনরিটি ভোটখিনি আমার কেতিয়া কোর ভোট নয় দিছে কেতিয়াবা আমাক মাইনরিটি মানে অলপ চলপ ভোট নিদিয়া বুলিও নকওঁ কিন্তু 40% যেটো আমার এগেনস্টৰ ভোট আমার কোর ভোট নহয় তেনেকুৱা মাইনরিটি থকা 40% থকা দেশ রাজ্য এখনত আমি 11টতকৈ বেছি এখন কেনেকৈ জিকিব পাৰো আৰু সেইকাৰণে মুখ্যমন্ত্রী ডাঙৰিয়ে প্ৰথম দিনাখনৰ পৰা কৈছে যে ডিলিমিটেচনৰ অংকটো কাম কৰিছে ডিলিমিটেচনৰ অংক নহলে থাকিলে তো আমি হিমানো জিকিব নোৱাৰিলো এটা কাৰণ ডিলিমিটেচনৰ অংক নাথাকিলে আজি যিবিলাক মানুহক আপোনালোকে হিচাপত ধৰিছে সেনেকুৱা ধৰণৰ এই আগ্ৰাসী মানুহবিলাকে বহুত কেইটা চিট জিকাই লৈ গলহেঁতেন আগ্ৰাসী মানুহবিলাকে যিটো আগ্ৰাসী স্বীকাৰ কৰে যে ডিলিমিটেচনৰ ভাল ফলটো পাইছে 100% স্বীকাৰ কৰিব লাগিব এইকাৰণে পুৰণা মতে কৰা হলে ফলাফল বেলেগ পুৰণা মতে কৰা হলেও কথাটো এনেকুৱা না পুৰণা মতে কৈলে চাওক আজিৰ তাৰিখত পুৰণা মতে যদি হ'লহেঁতেন তেতিয়াহ'লে যিটো আগৰ কলিয়াবৰ সমষ্টি আছিল সেইটোও বহুত টাফ আছিল আমাৰ কাৰণে টাফ আছিল নগাঁৱতো টাফে ধুবুৰী টাফে বৰপেটা বৰপেটাও টাফ আছিল আজি বৰপেটা ইমান বছৰতো আমি জিকাই নাই ২২০০০০ বা ২২৮০০০ ভোটত জিকাটো সৰু কথা নহয় ছটা জটিল সমষ্টি আজি অসমৰ জনগাঁথনিটো এনেকে ধৰণে বাঢ়ি বা এনেকুৱা ধৰণৰ এটা জনসংখ্যাৰ জনবিস্ফোৰণ ঘটিছিল এটা কমিউনিটিৰ সেই কমিউনিটিতে গোটেই অসমৰ ৰাজনৈতিক অধিকাৰটো অসমীয়া খিলঞ্জীয়া মানুহৰ পৰা আঁতৰাই নিয়াৰ এটা ব্যৱস্থা কৰিছিল কৰি পেলাইছিল কমিউনিটিটোৰ পদূলিয়ে পদূলিয়ে আপোনালোক কিয় যাবলগীয়া হ'ল সেই কমিউনিটিটোৰ পদূলিয়ে পদূলিয়ে আমি যোৱা নাই সভা সমিতি কৰিলে সভা সমিতি নিশ্চয় আমিতো পাকিস্তানতো মিটিং কৰিব যোৱা নাই আমি ভাৰতবৰ্ষতে মিটিং কৰিছোঁ এইটো ভাৰতীয় মানুহ এতিয়া সেই কমিউনিটিটো যেতিয়া ভাৰতীয় নাগৰিক হিচাপে ভোট দিছে সেইসকলৰ ওচৰত আমি ভোট বিচাৰিছোঁ কিন্তু আমাৰ আজিও এটা কথা যে আমি খিলঞ্জীয়া সংখ্যালঘু মানুহৰ লগত আজিও আছোঁ আৰু আগ্ৰাসনকাৰী মানুহে যেতিয়াই আমাৰ আগ্ৰাসনৰ কথা কয় তেতিয়া আমি এটা ছেফ ডিষ্টেন্সত থাকোঁ